চে মাছ এটাও উঠিব নাপায়নে আজি দেখিছোঁ সুধা সুধা ভাতকৈ খাবগৈ লাগিব ঘৰলৈকে যোৱাকেই ভাল হ'ব বেলি মূৰৰ ওপৰতেই উঠিল কামলৈ যাবলৈও দেৰি হ'বগৈ এটা কামকে কৰোঁ জালখন সেই চুটটোতে পেলাই থৈ যাওঁ আবেলি কিজানিৰ পৰা মাছ লাগেই আবেলি আহিয়ে চামি অঁ ইয়াতে এতিয়া জালখন পৰি থাকক নিশ্চয় আবেলি সময়লৈ মাছ দুটামান লাগিব ঐ তই আকৌ আহিলি মই তোক মোৰ ওচৰলৈ আহিবলৈ মানা কৰিছিলো নে নাই বলক মই তোক কিমানবাৰ ক'ব লাগে হা মই তোৰ দেউতাৰ নহয় আৰু তই ক'ৰ পৰা অহ কেনেকৈ আহ মই কি জানো আহিয়ে মোক দেউতা বুলি কই তোৰ দেউতা নহয় বুজিছ আপুনিয়ে মোৰ দেউতা হে এজনী কথা চথা বুজি নাপাও তই মোৰ পিছে পিছে নাহিবি দেই কল্যাণী অ কল্যাণী অ আপুনি পালেহি ইমান দেৰি নকৰিব লাগেনে আপোনাৰ কামলৈ যাবলৈ দেৰিয়ে হ'ল অ কামলৈ যাবলৈ দেৰিয়ে হৈছে যাচোন যা তই মোৰ কাৰণে সোনকালে কিবা এটা খোৱা যোগাৰ কৰগৈ ৰ'ব আপোনাক যেতিয়া মই মাছ চাবলৈ যোৱাৰ সময়তে ক'ৰ পৰা এজন ছোৱালী এজনী আহে আৰু মোক কয় আপুনি মোৰ দেউতা আপোনাৰ ঘৰলৈ মোক লৈ পেলকচোন এনেকৈ আজি এসপ্তাহ দিনে মোক তাই আমনি কৰি আছে মই বাৰে বাৰে তাইক গালি দি পঠিয়াই দিওঁ মোৰ চিন্তাহে হৈছে বুজিছ কিবা যদি সমস্যাত পঢ়োঁ এই আপুনি এনেই চিন্তা কৰিছে তাই চাগে সেই মাক বাপেক নাইকিয়া অনাথ ছোৱালী আপুনিতো তাইক লৈ নাহেগিলে আমাৰ ঘৰলৈ কেনেকৈনো লৈ আনো একো ঠিকনা নাইকিয়া আপুনি এনেই চিন্তা কৰিছে বিপদত পৰিম বুলি আমি একো বিপদত নপৰোঁ আৰু ছোৱালীজনীয়ে যেতিয়া নিজে ইচ্ছা কৰিছে আমাৰ ঘৰলৈ আহিবলৈ তাতনো আমি কিয় বিপদত পৰিম আমাৰ নিজৰ সতি সন্তান নায়েই তাই আহিলে ভালে হ'ব ঘৰখন সম্পূৰ্ণৰূপে ভৰি পৰিব আৰু ভগৱানৰো চাগে সেয়াই ইচ্ছা ঠিক আছে তই কৈছ যেতিয়া বাৰু মই লৈ আহিম আজি এসপ্তাহ দিনতো মোক এইটো কথা কোৱা নাছিলে কিয় ছোৱালীজনী বা কিমান কষ্টত আছে কি খাইছে ক'ত শুইছে ঠিক নাই আপুনিতো ঘৰলৈ লৈ আহিব লাগে তাইক হ'ব কল্যাণী মই সেই নদীত জালখন পাতি থৈ আহিছোঁ আবেলিকে মাছ চাবলৈ যাম নহয় তাই নিশ্চয় আহিব মোৰ ওচৰলৈ মই লৈ আহিম তেতিয়া যা এতিয়া দেৰি কৰি নাথাকিবি লৰালৰিকৈ খোৱা যোগাৰ কৰকৈ মোৰ কামলৈ যাবলৈ দেৰি হৈছে পাকঘৰলৈ আহক কল্যাণীৰ কথাত লাগি বাৰু মই ছোৱালীজনী আনিম বুলি হয় ভৰ দিলো কিন্তু ছোৱালীজনী আনি যদি বিপদত পৰোঁ চেহ এইবেলাও মাছ এটা নুঠিলে ৰাতিলৈ দেখিছোঁ সুধা ভাতেই হ'ব জালখন আৰু ঘৰলৈ নিনুঙে এইখন অমংগলীয়া জাল ইয়াতে পচে ফাটে যি হয় হৈ থাকক অ' তই আহিলি অ দেউতা ঘৰলৈ অঁ তোক আজি মই লৈ যাম তোৰ মাৰে তোক লৈ যাবলৈ কৈছে অঁ হে আজি ৰাতিপুৱা গৈ মই তোৰ কথাটো ক'লো মাৰে মোক গালিয়ে পাৰিছে তোক নি নিয়াৰ কাৰণে ৰবাকোবিকে নাযাবি পৰিৱিগে আহ ভিতৰলৈ সোমাই আহ কল্যাণী বাহিৰলৈ আহচোন দেখিবলৈ ইমান ধুনীয়া কি নাম তোৰ মোৰ নাম পদুমী মা তোৰ ঘৰ ক'তাই মোৰ মা দেউতা ঘৰবাৰী একো নাই মই নদীৰ কাষত এই দেউতাক দেখি এই দেউতাকে মোৰ নিজৰ দেউতা বুলি ভাবি লৈছোঁ হ'ব আই তোৰ যেনেকৈ ইচ্ছা হয় আমাক তেনেকৈ ভাবিবি মা আজিৰ পৰা এইখন ঘৰৰ সকলোখিনি কাম ময়ে কৰিম আপুনি কামৰ কাৰণে অকণমান চিন্তা নকৰিব হ'ব আই আহিয়ে তই কামুৰি চাব ল'ব নালাগে আগতীয়াকৈ কিবা এটা খাই লহিচোন তোৰ চাগে বৰ ভোক লাগি আছে নহয় অঁ মা আপোনালোকৰ তাই ভোকৰ কথা পাহৰিয়ে গৈছিলোঁ মোৰ বৰ ভোক লাগি আছে হেৰি আপুনি হাত মুখখনলৈ ভিতৰলৈ আহকে মই কিবা এটা খোৱা যোগাৰ কৰোঁ আৰু এই পদুমুখী লৈ যাওক তাইকো হাত মুখখন ধুৱাই আনিব অঁ হ'ব দে তই খোৱা যোগাৰ কৰগৈ ব'ল আইজনী তই হাত মুখখন ধুই ল'বি কল্যাণী ভাবিছিলোঁ ছোৱালীজনী আনিলে বিপদ আৰু সমস্যা হ'ব নেকি কিন্তু এতিয়া দেখিছোঁ আমাৰ যি মনৰ অশান্তি আছিল সেয়া লাহে লাহে দূৰহে হৈছে মই আপোনাক কোৱা নাছিলোনে আমাৰ একো বিপদ নহয় বুলি এতিয়া দেখোন নিজে শান্তি পাইছে অঁ কল্যাণী কেতিয়াবা নভবা নিশ্চিন্তা কৰি যে আমাৰ জীৱনত কি ঘটনা ঘটি যায় একো ধৰিবই নোৱাৰি আমাৰ একো পৰিচয় নথকা ছোৱালীজনী আহি এতিয়া আমাৰ নিজৰ ছোৱালীৰ দৰে হ'ল অ বাইদেউ ঘৰত আছনেহি ভাই কি কবি বাইদেউ আমাৰ কলিকাইজনী হেৰাল নহয় এই মই তাকে বিচাৰি বিচাৰি তহঁতৰ ইয়াত পালোহি এতিয়া দুপৰীয়াও হ'ল বৰ ভোক লাগিছে কিবা এটা খাবলৈ দচোন অ তোক মই খাবলৈ ভাত নাই আমি এতিয়া খাই বৈ উঠিছোহে মা এইবিলাক পদুমী এয়া তোৰ মমাই ৰা মানে মোৰ ভাইটি মামাইনো মুখখন কিয় ফুলাই আছে মা এতিয়া দুপৰীয়া সময়ত ভাত খাবলৈ বিচাৰিছিলে মই ক'লো চৰুত ভাতেই নাই সেইটো কাৰণে মুখখন ফুলাইছে অ সেইটো কথা মামা আপুনি মোক ফুলাব নালাগে মই আপোনাক বনাই দিম তই বনাই দিবি তই নালাগে তই নোৱাৰাব মই পাৰিম মা আপুনি চিন্তা কৰিব নালাগে মামা আপুনি অলপ বাহক মই আপোনাৰ কাৰণে অতি সোনকালে খোৱা যোগাৰ কৰি আছো ভিনদেউ বহুদিনৰ মূৰত তৃপ্তিৰে খালো কিন্তু ভাতমুঠি ছোৱালীজনীয়ে বৰ ভাল বনাইছে তাই হাতখন বৰ ভাল মন হিচাপে এনেকুৱা লাগিছে তাইক যেন কোনোবাই স্বৰ্গৰ পৰা মই তললৈ পঠাই দিছে বাইদেউ মই এতিয়া যাওঁ ঘৰ পাওঁতে পাওঁতে আন্ধাৰি হ'বগৈ অঁ হ'ব দে বাইদেউ ইমান ভালকৈ ভাত সাঁজ খোৱালি তাতকৈনো আৰু কি লাগে ভিনিহি মই এতিয়া যাওঁ কেতিয়াবা সময় পালে আমাৰ ঘৰৰ ফালে যাবচোন অঁ যা যাম বাৰু কেতিয়াবা ময়ো সেই জালখনকে আকৌ চাই আহোঁগৈচোন তাতে পেলাই থৈ আহিছিলোঁ আকৌ মাছ চাছ লাগি যাবা অঁ ঠিক আছে যাওক দেউতা আপোনাৰ লগতে ময়ো যাওঁ জাল চাবলৈ নাই নাই তই নালাগে যাব তই এতিয়া পাকঘৰত কাম কৰি ভাগৰ লগা নাই জানো ভাগৰ নাই লগামা ময়ো যাওঁ দেউতাৰ লগতে কল্যাণী তাই যেতিয়া যাবলৈ মন কৰিছে যাবলৈ দে পদুমি যাব বিচাৰিছ বাৰু যা কিন্তু ভালকৈ যাবি হ'ব না এইখন সঁচাকৈয়ে অমংগলীয়া জাল মাছ চাছ এটা উঠিব নাপায়নে পদুমী তই এইডোখৰতে ৰ মই সেইফালে মাৰি চাওঁচোন মই কি দেখিছো জাল জালত এইবিলাক কি উঠিছে পদুমি পদুমী কলৈ গ'ল তাইক তুমি এঘৰতে ৰৈ থাকিবলৈ কৈছিলোঁ তাই এতিয়া কলৈ গুচি গ'ল হে প্ৰভু হে দয় এইবিলাক মোৰ লগত কি ঘটিছে এই সকলোখিনি মোৰেই কৰ্মেৱী লক্ষ্মী

আৰু এটা কথা মন দি শুনা তোমাৰ পত্নীয়ে মোক কাষত পাই বহুত সুখ অনুভৱ কৰিছিল আকৌ মোক হেৰুৱাৰ বেদনাই তেখেতৰ মনত বহুত কষ্ট দিব তুমি তেখেতক ভালকৈ সকলোখিনি দিবা তোমালোকৰ কোনো সতি সন্তান নথকাৰ কাৰণে তেখেতৰ মনত বহুত দুখ অনুতিপলমে তোমালোকৰ মাজলৈ এগৰাকী কন্যা সন্তান আহিব さらすきばボ。<noise>